বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহীঁ আৰু খাটেহি গন বাউলি ফ্রাইডেজ এণ্টাৰটেইনমেণ্টছ প্ৰেজেন্স ঘৰত চাহ আছে নে আকৌ নাই আজি আকৌ নাই আজি খেকলা ভাবি তো মোৰ খং উঠি আছে কালি গেলি তো চাউলো লাগব এনকে ঘৰত কুমে থাকিলে মোৰ আৰ হবান নহয় ইঘৰে সিঘৰে মই কাম কৰিব যাব লাগব আমাৰ কাকো নকবা দেই কি তোমাক যে এই বজাৰৰ পৰা বাদাম পকৰা আনি দিছো হাকিয়া বৌ কিবা বয়া ভাবিব নহয় নহয় তেওঁ তেনেকুৱা মানুহে নহয় ইমান ঠেক মনৰ মানুহ নহয় তেনেহলি বৌ কিয় কবা মানা কৰিলে আপুনি একদম কাইদাই বেলেগহে বৰ ধুনীয়া লাগিছে সঁচাই কৈছো হেই হয় নেকি ছোৱালী চোৱাৰ কথা নহয় জানো কি চাই আছা নহয় চুলি ৰং কৰি চুলি দাড়ি একদম ক'লা কৰি আহিছো বুজিছা ভাল কৰিলা মোৰ বিষয়ে ইমানখিনি জনাৰ পাছতো তুমি মোৰ লগত বিয়া হোৱাৰ সিদ্ধান্ত ল'লা কিয় সেইটোৰ কিবা সুধিব লগা কথা নেকি জোৰ কোজোৰ পাব জোৰ মই হ'লো হালিত খেতি আপুনি হ'লা গৰু চোৰ কিবা হে নান কথা নহয় মোৰ লগত কাম কৰি কেনে পাইছে হে ভাই মই কিন্তু একদম চিধা চিধা মানুহ দেই জানো দক দেখা কথা মই আৰু আপোনাক নাজানো না অ আপুনি আমাৰ ছাৰক কেনে পাইছে হে এনাই বেয়া পোৱা নাই ৰ মস্তো ইমানদাৰ মানুহে ইমান ইমানদাৰ মানুহ পুলিচ অফিচাৰ হ'লি আমাৰ তলে এতিয়া কৰ্মচাৰীগিলাৰ বহুত দিগদাৰ হয় কিয় বা ক'লা বাহিৰে পকেট খৰচ নাপ হৈ যাম না এ ৰ চাৰে ঔষধত বাহিৰে কিবা বেলেগ খাই নে নাখে কিয় নাখুৱে চাহ ভাত জলপান চব খাই নহয় আই খোজ চোজ ভেটি চেটি এগলা খাই নে নাখে মুঠে নাখে চাৰাত অৰিজিনেলি মস্ত ধনী মানুহ পাইলেও চাকৰি কৰে অভাৱ কি নাজনে ভেটি কিয় খাব হে আলি এই ইউৰিক এচিডৰ টেবলেটটো দেচোন মাম ভৰি দেখাইছো ৰাতি কিবা অপেক্ষা খালাক নেকি হে ছাৰ মাংস খালো হাঁহৰ মাংস খাইছে ছাৰ হাঁহটো মস্ত বেমাৰী বস্তু হে অ পালি কেতিয়াবা পহুৰ মাংস খাব ছাৰ পহু মাংস ইয়াত কবা পায় নেকি অ ইয়াতে হেকলা নাপে ছাৰ বানপানীৰ সময়ত খালাক বহুতে কোনে খালে উঠাই দিব নোৱাৰিলে হাও কিয়া কাকা অ ছাৰ মোক বয়াকে কামাৰ মাৰিছে ছাৰ কুকুৰে কামুৰিলে কুকুৰতকৈ অধম ছাৰ ভাঙি পাতি নকেকি আহে কাকা ভালকে ক এই পাটোৱাৰী মোক বয়াকে কামাৰ মাৰিছে ছাৰ মৰাণ নহয় মোক বয়াকে কামাৰ মাৰিলা এ ভালকে কিয় নকয় দেখা ক ভালকে বুজিয়ে ক হা তুমি কিন্তু আৰু এটা কাম বয়া কৰিছাদাক এতিয়া কি কৰিলো হে মই অ জয়াই বুদেশ্বৰদাক জাৰি জকৰি ফেলে দিলাক তোনাৰ শচীন দাদাক অন্তৰত ভৰে ললাক ইতা তুমি পাল্টি মাৰ ৰান হৈছ দেখো না হা কোৰ কি কয় বৌ অ ইতা কিন্তু আৰু আকৌ উল্টা পুল্টা নকৰিবা অ শচীন দাইদেৰেক মাতা ঠিক ঠাক কৰি বিয়াখান পাতি দিয়া দিয়া নকৰকে আই ৰ'ব অ মই শচীন দাদাক একবাৰ ফোন কৰি দিলে দাউৰ মাৰিব এনেও ফোন কৰি সুধিয়ে আছে তে ফোন নকৰকে হে কৰিম ৰ'ব ইতা নকৰকে নে বেলেঞ্চ নাই হা হে হেগলা আছে ৰ'ব হে নাওমান আমাৰ মায়েৰো পিতি পঠলা দিয়া আনিছি কিয় হাজাৰ ৰক এ পিতেকটো মদেই না ও গাঁৱত বোলে জয়াক চবে মদে এজিয়াক বুলি চিনি পায় পাইতো মদে এজিয়াকক আৰু পূজাৰী জীয়াক বুলি চিনি পাব না কি এ মাই হাও আপুনি পে এতি নাগেছিল গেছিলো তে কি আইৰে গুচি আহিল পে কালু হৰ মাহত তোক মই বয়া পাওঁ ধক এটাই হেনথৰ ঘৰ ধুমে গেলে আপুনি আগে কব লাগিছিল কৰ সুবিধা পালো কো ভিতৰৰ পেৰে কালুই পেই হেক গেইৰে মাতে অ বাই আহা আহা ভাল পাইছ না তে কন কি তই যা অ মই ঘৰক যাও যা আপুনি হেংকে কবা লাগছিল হেংকে নকৈ কি কলো মই হেংকে কৈ তো গুচি আহিলো ভালে কৈছি ওই তে হেগলা বাদ দেখ ৰীতা শচীন দাইদেউকৰ লগত জয়াৰ বিয়াখন হোৱাৰ মাথা মাৰো এতিয়া উঠো আৰু বহুত সময় বহিলো আচ্ছা দুষ্টি আৰু সখিয়নি কোন দাদাই ভাত খাই উঠি ঘুমালাকে হেন পাওঁ আৰু বৌ কিবা কৰি আছে নেকি আমি ইমান সময় বহিলো নে তে বহিলোতো দক
মোট দুখন এল পি স্কুলৰ পৰাই হায়াৰ ছেকেণ্ডেৰী ফেইল কৰাক লাগি গত্তাই কথাখিনি ক'লো। কম সময় লাগিল, ভাল লাগিল শুনি। পিছে মই গৈ থাকোঁ দিয়া। এই ৰ'বচোন নাওমান, কিয় মোৰ হলি গতাই কথাখিনি আপুনি শুনলা, আপোনাৰ বিষয়ে দেখোন মোক আকৌ নকলা কিয়নো? মোৰ বিষয়ে নো আৰু কি ক'ম, কাইলৈ ক'ম দিয়া, সময়টো বহুত আছে। হেৰি, এটা কাম কৰিব নহ'লে, আজি সাজৰ বেলা আহিব একবাৰ। আজি সন্ধিয়া? অঁ, এনাই সুন্দৰ ঠাণ্ডা পুচি গাহিলাকে বহি লৈ বহুত কথাই পাতিব পাৰিম। আজি সন্ধিয়া ন? ঠিক আছে, ট্ৰাই কৰিম। আইব কিন্তু চিয়ৰ, আপোনাৰ বিষয়ে মোৰ আৰু বহুতখিনি কথাই পাতিব লগা আছে, আৰু বহুতখিনি কথা জানিব লগাও আছে। আগতে ভালকৈ জানা শুনা নহ'লে কেনেকৈ হ'ব? অ'কে অ'কে, আহিম বাৰু, এতিয়া গৈ থাকোঁ। আৰু ৰ'ব, বৌক মাতি দিওঁ নেকি? নালাগে নালাগে, মই গ'লোঁ বুলি ক'লেই হ'ল। আচ্ছা, এতিয়া যাওঁ। সাংঘাতিক বস্তু, মোৰ ওপৰত কেছ দিবা আহিছি। আমাৰ ওপৰত কিবা কমপ্লেইন দিছি, থানাতে বহি আছে। খুৰাই মোক ফাচাব, মই জানো, মই গাত হাত দিয়া বুলি কেছ দিব। গাত হাত দিছিল আপুনি, নহ'লনো কেছ দেই না? বয়সস্থ মানুহ, মইনো কিয় গাত হাত দিমহে? অ তুমি কি উল্টা কথা কহা বুলি এনকে নাংমান ঠেলা মাৰা গৈছিল লাহেকে। হাও, চাপ্ৰি জগতে কুজা বুলি কয়। চকচোন চব, এতিয়াতো অফিচাৰে মোক গালি দিব না। আ কি গালি দিব হে, ডাইৰেক্ট লগা। কিনো কৈহে ডেকা, হা পাগলা মানুহটো তেওঁ। অ ডেকা, একেবাৰে মোক বচাব পাৰব না? মই কেনকে বাচমহে আপোনাক, কিবা খৰচ পাতি লাগে যদি দিম যাওক, অফিচাৰৰ লগত কথা পাতক হে। অ ডেকা, হ'ব ৰ'ব, মই কি লাগে ছাৰৰ লগত কথা পাতি, সদ্যহতে টাকা 1000 দক আৰু মোৰ লগত আহি থাকক। বলক হে, 1000 টাকা হে? অ এইটো আগধন হে, পিছত কি লাগে জনাম দক, আহক মোৰ লগত। বলক, যাম যাম বুলি কৈ নগ'লে মিছা কথা কোৱা হ'ব নেকি? ভাও খাব লাগিলেতো এইটো কৰিবই লাগিব ছাৰ। আৰু এটা কথা মনত ৰাখিব ছাৰ, আপুনি যিমানে ভাও খাব সিমানে আপোনাৰ ওজনটো বাঢ়িব। ই মোৰ চেনী চম্পা কলটো কাটি নিছি, তাকে কওঁতে ই মোক গল্টিমেট দিছি। অ' খুৰা, বাপা আৰে বুঢ়া কলত মিছা নকবা দা। অৰি, সঁচা মিছা ছাৰে বিচাৰ কৰিব নহয়। অ' ছাৰ, এখেতৰ কথাখিনিতে আমি লিখিছোঁৱেই, কিবা এটা মীমাংসা কৰি দিওঁ দিয়ক ছাৰ। কিহে মোকচোন বহে থলাকে, কিবা ক'ব ৰ'ব ছাৰে, মোক যাবা ক'লি যাবা পাৰোঁ, ক'ব ৰ'ব ছাৰে, ছাৰে ক'ব নহয় নিজে। কিহে ছাৰে দেখোন পেটটো বাজাবা দিছিহে, গেষ্ট্ৰিক ছাৰৰ। অ আলি, আজি মোৰ গেষ্ট্ৰিকৰ টেবলেটটো খুৱাই দিছোঁ ছাৰ। এই নাই তই পাহৰিছ, নহ'লে পেটটো ইমান ফুলিব নেকি? ঔষধগিলা ভেজাল হৈছে ছাৰ, এটা কাম কৰিব লাগিব ছাৰ, কটৰ বুটামান টেবলেট এটা খাই দিব লাগিব। ইমান ডাঙৰ টেবলেট চালে গিলিব পাৰিব? এইটো গিলা নহয়, গোলা টেবলেট, এটা গোলাছত গিলি ফেলে খাই। এই কি দিয় দে, পেট ফুলি এটা দবাটো অকণমান হ'ব। ছাৰৰ গেষ্ট্ৰিক আছে, বৰ বেয়া বেমাৰ ছাৰ, মোৰ আপিটোৰো গেষ্ট্ৰিক আছে ছাৰ। কি কয়হে? হয় ছাৰ, অ সেইকাৰণে তাই মেট্ৰিকে পাছ কৰিব নিল্লাক ছাৰ। হয় নেকি? অঁ, অ সেইকাৰণে এটা গানেই উলিয়াই দিছোঁ ছাৰ। কি বুলি? অ ভণ্টি নাখাই ৰাঙালাও, অ ভণ্টি নাখাই ৰাঙালাও, অ ভণ্টি নাখাওঁ ৰাঙালাও, অ নাখাওঁ নাখাওঁ ৰাঙালাও, ৰাঙালাও নাখৰ কাৰণ আছে, আমাৰ ভণ্টিৰ গেষ্ট্ৰিক আছে। মস্ত হিট গান এইটো। অ এইটো মোৰ আপিটোক লৈ লেখা গান ছাৰ। আহক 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 ছাৰ, আপুনি নকওঁতে
আসামী আর ফরিয়াদিক লক করে দিল, এটা আমার বিচার করাহে কথা আর বহিব দিয়ক, মই দরব খিনি খাই লো। বহু খে পাতোয়ারি হব দক, গেষ্টিকৰ হয়তো হয় স্যার, হ্যাঁ নহয় প্রেসারও দিছ সসাই কইছো স্যার, আল্লাহ কসম। ঠিক আছে, কেনে লাগিল মানে কি বলিনো কম, বড় বেশি কথা কয়েছো ইয়া। এ ভাল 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 হে, ছোৱালী যদি কথা বতৰা নকয় গুমচুম মাৰি থাকে বেয়া লাগে নহয়। অলপ সময় বহি থাকি কথা পাতি থাকি ভালেই লাগে, পিছে জীৱনটো কটাবলৈ বৰ সুবিধাজনক নহ'ব নেকি চুতীয়া? ইমান বাছি থাকিলে নহ'ব নহয় ছাৰ, এই বয়সত ছোৱালী পোৱাই টান, আপুনি যে পাইছে পিছত এইবোৰ ঠিক ঠাক কৰি এডজাষ্ট কৰি ল'লে হ'ল। জানো কি হয়গৈ আৰু, বাৰু যি হওক, আজি মিটিংখন বেয়া হোৱা নাই চাগে, সন্ধিয়াকৈ আকৌ এবাৰ যাম। আগবেলা পিছবেলা সন্ধিয়া যোৱাটো ভাল হ'ব জানো ছাৰ? নহয় ছোৱালীজনীয়ে মানে বৰকৈ মাতিছে। এ বঢ়িয়া, এই চগতে ভাও খাই বহি থাকক। কি ক'লে? সন্ধিয়ালৈ মাতিছে, যাওঁ বুলি কৈ থাকক, কিন্তু নেযাব। যাম যাম বুলি কৈ নগ'লে মিছা কথা কোৱা হ'ব নেকি? ভাও খাব লাগিলেতো এইটো কৰিবই লাগিব ছাৰ, আৰু এটা কথা মনত ৰাখিব ছাৰ, আপুনি যিমানে ভাও খাব সিমানে আপোনাৰ ওজনটো বাঢ়িব। বাৰু ছাৰ, মই ঘৰলৈ গৈ গাটো ধুৱাওঁ। ঠিক আছে, আহিছো। আপনি দেখুন বহিবা কল ৰাখে ছাৰ। মই আপোনাক বহিব কৈছো, আপুনি ফৰিয়াদি, মই আসামীক খাৰা হ'ব কৈছো। বয়া নাপো ছাৰ, কাহিনী নুনাগে আপনি কোনে আসামী কোনে ফৰিয়াদি কেনকে গম পাব হে? কবা লাগা শুনবা লাগা একো নাই ইয়াতে ছাৰ, ই মোৰ চেনী চম্পা কলটো কাটি নিছি, তাকে কওঁতে ই মোক গল্টিমেট দিছি। অ খুৰা, বাপা আৰে বুঢ়া কালত মিছা নকবা দা। অৰি সঁচা মিছা ছাৰে বিচাৰ কৰিব নহয়। অ ছাৰ, এখেতৰ কথাখিনিতো আমি লিখিছোৱেই, কিবা এটা মীমাংসা কৰি দিওঁ দিয়ক ছাৰ। একলাকে সৰু না, ডাঙৰ হ'লে মস্ত বয়া হে ছাৰ। এই কেছ মই এতিয়া আপুনি মনে মনে থাকক হে, আমি যি কৰিব লাগে কৰিম নহয়। যাক আপোনালোকে বেঞ্চত বহক যায় যাক। এই তই ছাৰ এনেকৈ শুন যা যাৱাই ছাৰ, মই কেছটোৰ অনুসন্ধান কৰিছো ছাৰ। কি পালে? বুঢ়াটোৰ কলচপৰ গৰুৰ পৰাই পোখা দি দি এই পাতৰি বোলাটোৰ সিফালে সোমাইছে ছাৰ, তাৰে কল আগঠক হালি গেছি পাতৰিৰ ফালে। সেই হিচাপে ছাৰ পাতৰিৰ দোষ থকা বুলি ক'ব নোৱাৰি। মই সেই সামান্য কথাটোৰ কাৰণে বয়সস্থ মানুহজনৰ গাত হাত তুলিছে। তাকেতো হে ছাৰ, লকাপুত ভৰাই দিম বুলি দমদেক হে ছাৰ, মই মীমাংসা কৰি দিম দিয়ক। ডেকা, ইয়াক লকাপুত ভৰাই দিয়ক আৰু এখেতক যাবলৈ দিয়ক, বয়সস্থৰ মানুহৰ গাত হাত তোল। এক মিনিট ছাৰ। হ'ব দিয়ক ছাৰ। অ পাতোৱাৰী, অ খুৰাৰে ভৰিত ধৰি ক্ষমা খোজক আৰু ইয়াৰ পাই যাক, দুক অলথক ভাগে খাব না কি হে ছাৰ? সেইটোকে কৰক। অ পাতোৱাৰী, ভাল চাই গৰুৰ কল একাষা আমাকো খুৱাব, মুঠতে মিলা মিছা কৈ চলিব না কি হে ছাৰ? বেয়া নহয়, ক্ষমা খোজক। অ নোখোজেগে হে ক্ষমাটো। অ খুৰা, মোক ক্ষমা কৰি দিবা। এই চাও, এখনি কাম ঘৰত কৰিলি থানাত আহি গেছ নপৰে, দে দে হ'ব দে এতিয়া। যাক যাক দুই এতিয়া যাক। অ পাতোৱাৰী, কললৈ আহি যাব কিন্তু, ভাল চাই গৰু ৰাখা হ'ব লাগিব। কলত বেছি মাথা মাৰিছে নেকি আপুনি? চিন্তা কৰিব নালাগে মাই, মই আকৌ বেয়া কাম নকৰোঁ, লোকৰ ঘৰত কাম কৰিম, চুৱা ধুম, কাপোৰ ধুম, ঘৰ মুচিম, মুঠতে ভাত মুঠাৰ ব্যৱস্থা কৰিম। কিনো কহে মাই, উপায় নহ'লে কৰিব কি আৰ, বাবাই শুনিলে কলজা খাব। আপুনি মাজতে নামাত পদক খুৰা, ঐ জতা খুলি কবাম তোক, পিতৃবয়সৰ মানুহ এটাক তই মাৰাৰ কথা কবাইছা হা? ঐ আমি সৰু হৈ থাকোঁতে পুতুল কাকাই চম্ভুকুত ঠিক মাৰি পৰাচিত হৈ তৎ নাপাৱে। ফৰ
ও মাই মলে এটা কথা ভাবছো, আপনি কিন্তু হাক চাক নেদব। কি হে মাই? মাই দিয়ে রাতুর আর গোটায় মতি গতি ভালেই দেখা নাই হে। আমি দুটা প্রাণী ও লগান পড়বে লাগব। ভাবি চিন্তি আকো পান না পহিছো হে মাই। এনকে ঘরের ভিতর থুমে থাকলে আকো নহয়, ম অলবা লাগব। আর অলে কি করবি? দূরে দুই মুঠা ব্যবস্থা করবে লাগব। তই চিন্তা করবে নালগে মাই, ম আকো বয়া কাম নকরো। লোকর ঘরত কাম করিম, চুয়া ধুম, কাপড় ধুম, ঘর মুছিম, মুঠোতে ভাত মুঠার ব্যবস্থা করিম। কি নো কহে মাই? উপায় নহলে করবো কি আর? বাবাই শুনলে কল যে খাব। মানুহ খাবা নাপায় মরলে কি কল যে খাবো হে? কলজাটো খুৱাবাক গেলি বাচি থাকবে নালগিব। হলিও পুতেরে কি ভাবছি ফোন করলে সুধব, তিরিটো আর মায়াক তুই পতা খাই বাঁচি থাকবো বলে ভাবছি নাকি? হি উপায় নাপ অবস্থাত পশিয়ে মাই, নহলে হি এনাই নকরে। আমি উপায় নাপাওতে পশু দক। হ্যালো, কি খবর রে? ভাল ভাল, তোমার? এয়া সামাজিক কামতে সময় গেলা যায় আছে। একবার নলবাড়িত রাস্তাবা যাম বলে ভাবছিল। জয় নল। তাকে মই এবার যাম বলে ভাবি আছিল। সরের পর নলবাড়ি রাখার কথা শুনে আছো নয়, বড় ডর রাখ হয়ে বোলে যা নহল। পিছে তুমি কেউ নগলা? লগে নাই। আপনি কেন গেলনো? এই যাম যাম বলে ভাবি থাকুতে আপনি লগত ধরে নেগেল হয় না? লগ ঠিক নহয় কইদা, আকলে আকলে যাবা নরি, লগ এটা লাগে। বুধেশ্বরের লগতো যাব পারো, মহন্ত দা হেড স্যারক লগ ধরলেও যাব। আপনার লগ আছে রব, মোরে লগ নাই। ও পেয়ে ওই ফেলে দুর্বল হয়ে আছে, এফলে তো আরো মালতি বহতর ভাতরে টান। জয় আরো চিন্তা পাইও নাই, মোর কায়ো লগে নাই। এটা কাম করো জয় লোক, ও রাজ বলে আরো দুদিন বাড়িয়ে দিছি, আপনিও জ নাই মো জ নাই, দু নলে একা লেগে যান জয় লোক। যাব না? নহয় মানে আপনি তার মানে না জোর? নহয় তোমার লগত রাগ চাবলে গেলে বদনাম হব, মানে মোর একো নহয় তোমার বদনাম হব। তোমাক সঙ্গ দিব নোৱাৰিলো, বেয়া নাপাবা দেই। জুখিয়ে চালু মই আপনার লগত, মরি গেলেও রাগ চাবা যত নাই। নাংমান কথা দুতে থানাক লাগি দাৰু মাছ নাহিন কে আপনি মাজতে নামাত পদক খুড়া, জতা খুলি কবাম তোক, পিতৃ বয়সৰ মানুহ এটাক তই মাৰাৰ কথা কবাইছা? ঐ আমি সরু হয়ে থাকাতে পুতুল কাকায় শম্ভুকুর ঠিক মারি পরাচিত হয়ে তৎ না পাবে ডাঙার সরুর মান সন্মান ন করে দিছা ফল অসাত। আপনি মাজতে খুড়া, তাই গেলি না? না এই খুলি কুবাম যা। তুনাও মানুষ গেলা বড় ঢিলা হা, ও তোমার 80 বছর হয়েছি না? হ না হ্যাঁ, তো কথা বার্তা গেলা তুমি কে 80 বছর নিচিনা কো? ও দেখা হয়ে থাকবা, আমি বুড়া কিন্তু আমি দেখা ফল, জ্যেষ্ঠ নাগরিক হা ফল আমি। জোলা চাহ খাওঁ জোলা। অ চুতীয়া, চুতীয়া ছাৰ, এইমাত্ৰ মই আপোনাৰ তাৰ পৰা আহিলোঁ হে। তাকেতো, আপুনি অহাৰ পিছতে আহি গ'ল নহয়। কোন? অনিতা? নহয় অনিতাৰ ফোন। আকৌ মাতিছে নেকি? নাই মতা নাই, তেওঁ ফোনত কৈছে তেওঁ সাজি কাচি বোলে মোৰ তালৈ আহি আছে। অ বিয়া হোৱাই নাই, ঘৰ সোমাবহি নাই? নাই নাই সেই কথাটো নহয়, তেওঁ সাজি কাচি আহিছে আৰু মোকো ওলাই থাকিবলৈ কৈছে নলবাৰী ৰাসলৈ বোলে। নেযাব, একদম নেযাব, খুব বেয়া কথা হ'ব ছাৰ। আচ্ছা চুতীয়া, তেতিয়াহ'লে মই কি কৰোঁ? ফোনটো অফ কৰক আৰু মোৰ ইয়াতে বহি থাকক, মই আপোনালৈ চাহ কৰোঁ। কোৱা ছাৰ, কি ভাবি আছে? ফোনটো অফ কৰক আৰু বহক। বৰলা কাই ঐ বৰলা কাই, ছোৱালী দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়, বি
বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই আৰু খাটেহি গন বাউলি।